এনেকুৱা লিখা আছে সন্তান বিলাক জিহুৱাই দিয়া অধিপত্য আৰু গৰ্ভ ফল তেওঁ দিয়া পুৰস্কাৰ। আমাৰ ব্ৰাদাৰ প্ৰাৰ্থনা কৰাৰ সময়তো তেওঁ কৈ গ'ল হালেলুয়া। সো পুৰস্কাৰ বুলি ক'লে আপোনালোকে বুজি পায় পুৰস্কাৰ মানে কি, কি পুৰস্কাৰ মানে কি, মানে ফৰ এক্সাম্পল আজি খ্ৰীষ্টমাছ আছে, আজি খ্ৰীষ্টমাছে আমরা কি দিব, কি দিম, গিফট দিম, রাইট, নতুন সুরা দিম, নতুন বহি দিব, নতুন টেবিল দিব, কিবা দিম, রাইট, গিফট, পুরস্কার। দৌড়ি কইছে দৌড়ি কইছে দৌড়ি কইছে, ফার্স্ট পুরস্কার কে পাইল রে, আমুক পারে, রাইট, পুরস্কার। তো যেটা কোনবা এজনি ব্যক্তি যদি কারবা একটা পুরস্কার দিয়া, ফর এক্সাম্পল এটা মোবাইল হয়, আর এই মোবাইল তো মই জিতেন দা দিছো, জিতেন দা এই মোবাইল তো আপনার হয়, আজির প্রা মই দি দিলো গিফট, এই মোবাইল তো ভালকে চলার দায়িত্ব তার দিয়া, মই গিফট দিস। কিন্তু যদি তোর ভালকে নচলায় যত তত এনেকা করে পেলাই থই দিয়া, যতই পারে তাতেই পেলাই দিয়ে দিয়া, ভালকে না রাখে মোক ভাল লাগিব নেকি, মোক বেয়া লাগিব, রাইট। তো বাইবেলতে কইছে ঈশ্বরে দিয়া এই সন্তান বিলাক ঈশ্বরে দিয়া পুরস্কার হয়। তো আপনি আর মই যদি সেই পুরস্কারটা যদি ভালকে না রাখো, ঈশ্বরে ভাল পাবনি পাব, ঈশ্বরে ভাল পাবনি পাব, আইয়া বাচ্চাটো মই কিয় দিলো বারো তাক, কিমান কোটি কোটি মানুষ বাচ্চা পাবর কারণে কিমান কষ্ট করে থাকে, বাচ্চা না পায়, কিন্তু মই ইহত গিফট দিল, পুরস্কার দিল, বাচ্চা দিল, কিন্তু ইহতে ভালকে ডালন পালন নকরিলে আসলে বেয়া পাবো। তো বাইবেলতে দুইটা মানুষের ব্যক্তির কথা মই কম, যিবিলাকে নিজের লড়া ছোৱালীক বহুত বহুত কেয়ারফুলি লালন পালন করলে, একটা হচ্ছে দানিয়েল। আমি বাইবেলতে চাও, মই বেশি দীঘল নকরো কারণ সৰু বাচ্চা হয় শুই যাব পারে, সেখানে মানে বহু শর্ট করে কব বিচার। দানিয়েল যেটা একটা বেলেগ দেশর একটা রজার আন্ডারত গুছি গল, নেবুকাদনেজর রজা বিবিলন দেশ, রজাই দানিয়েল খাবর কারণে বহুত কিবা কিবি দিছে। বাইবেলতে কই আছে রজাই খুয়া খানা, রজাই যে খানা খায় সেই খানা দানিয়েল খাব দিছিলে, কিন্তু দানিয়েলে তার আর তার ফ্রেন্ডস লাগে কইছে আমি না খাও এনেকা খানা, কারণ এনেকা খানা খাবর কারণে আমার সরুর পৰা আমার মা বাবা মানা করেছে। মই চাইছো, মই ভাবিছো যে হে দানিয়েলৰ মা বাবা কেনেকুৱা আছিলে বাৰু, দানিয়েল ইমান বাধ্য যেতিয়া বাধ্যতা যেতিয়া আছিলে, তো দানিয়েলৰ কোনে শিকাইছে তাক বাধ্যতা, মা বাবা শিকাব লাগিব, ৰাইট। নিজৰ যদি আপোনালোকৰ ল'ৰা ছোৱালী আছে, মই অকল বাৰ্থডেৰ বুলিয়ে কোৱা নাই, ইয়াত সকলোৰে বিবাহিত মানুহ আছে, ৱাইফ ৱাইফ হাজবেণ্ড হাজবেণ্ড কৈ আছিলে, মই সকলোকে কৈ আছো, যদি আপোনালোকৰ যদি ল'ৰা ছোৱালী আছে, তো আপোনালোকৰ ৰেছপঞ্চিবিলিটি হয় তো আপোনালোকৰ ল'ৰা ছোৱালীৰ বাধ্যতা হ'বৰ কাৰণে। আজিকালি পৃথিবী ইমানে বেয়া হয়ে গেছে, ইমানে বেয়া হয়ে গেছে, ইমানে বেয়া হয়ে গেছে, আমার গাঁওবিলাক আমি দেখো অলপ ক্লাস ফাইভ সিক্স পড়া লওয়া ছোৱালীবিলাকে সাদা খাব ধরেছে, কেলে খাই জানে, কারণ তার মা বাবা খাই, সরুর পরা যেতে শুই উঠে সেই লড়াটো সেটাই দেখে তার বাবা খাই আছে, তার মা খাই আছে, সেটাই দেখে। আর সরু বাচ্চাটো মানে বাবু তুই কে শিকাইলো, এই মা খতিন খাই থাকে, মা খাইছে, প্রিয় ভাই, এই হাইবলগিয়া কথা নহয়, এই ভেরি সিরিয়াস থিংস হয়, কারণ আপনার আপনার লড়া ছোলি অনুকরণ করব, আপনি আপনার ওয়াইফক যে কথা পাতব, আপনার সরু বাচ্চাটা শুনে থাকিব যে কি কি কথা পাতে, শুনে আছে বাচ্চা, শুনে থাকিব, শুনে থাকিব। সেইকারণে প্রিয়সকল, আপনার আর ওয়াইফ আর হাজবেন্ডর রেসপন্সিবিলিটি হয় কেনেকৈ ধরনে আপনাদের আপনার লড়া ছোলি ডাঙর দীঘল করব বিচারিছে। এত কোনোবা মা বাবা আছে না যে তেও বিচারে যে মূল লড়াটো সবচেয়ে বেয়া লড়া হোক আমার গাঁত, কোনে বিচারিব, কোনোবা এনেকুৱা বাবা বিচাৰিবনে, কোনোবা এটা মা বিচাৰিবনে যে মোৰ ছোৱালীটো আমাৰ গাঁৱৰ সবচে বেয়া ছোৱালী হ'ব, কোনোবা ভাবিব নাই, ভাবিব কি যে মোৰ ল'ৰাটো এই গাঁৱত আটাইতকৈ ভাল ল'ৰা হ'ব, ভাল ল'ৰা হওক বুলি হ'লে ভাল হৈ যাব নেকি, কষ্ট কৰিব লাগিব, ভাল পথত যাবৰ কাৰণে শিকাব লাগিব। এই দানিয়েলৰ বিষয়ে যেতিয়া মই পঢ়িছোঁ প্ৰিয়কল, মই ভাবিছোঁ যে দানিয়েলৰ মা বাবা কেনেকুৱা আছিলে বাৰু, দানিয়েল সেই সময় নিজের বা বাবা মার কাখত নাই, বেলেগ এখন গাঁত আছে, আর সেই গাঁত বহুত দূর, সময়তে কেছে মনে এনেকা বস্তু না খাও, এটা যদি আমার লড়া ছোৱালীবিলাক যদি আমি কই দিও বোলে তোর মাও নাকি তোর বাবাও নাকি খাই দিলে, খাই দিয়ে দেওয়া বস্তু মাও নাকি বাবা নাকি খাই দিলে, এনেকুয়া, ইটস ভেরি সিরিয়াস। আমার খ্রিস্টান ড্যাম টু আমার খ্রিস্টান সোসাইটি, আমি আপনার এই ঘরটো এটা চার্চ হয়, এটা স্কুল হয়, আপনাদেরকে যি শিখাব সেই লড়া ছোলি তেনে হব, আপনাদেরকে এটা কেনে কথা শিখাব বিচার। বাইবেলতে আরো গরাকির কথা লিখা আছে, তার ব্যক্তিজনের নাম আছে সামুয়েল,
সামুয়েলের মার নাম হান্না হান্না বুঝি পাইছে বুঝি পাইছে আপনকে আপনকে মন কথা শুনিছে না না কেক তোকে ভাবি আছে কেকটা কেখন কাটবে কেক খামলে পাবো আলো বাইকটো শুনিল তো হান্না বহুত বছর হল বিয়া হুয়া কিন্তু তোর বাচ্চা হুয়া নাছিল যেতিয়া মহিলা গৰাকী যেতিয়া বিয়া হোৱাৰ পাছত কেবা বছৰ পাছত যেতিয়া বাচ্চা হয় বাচ্চা নহয় তে ভাল লাগিব নে বেয়া লাগিব বহুত বেয়া লাগিব প্ৰাৰ্থনা কৰিছে মদ খাইছে নেকি ইমান কিবা কিবি মানে তাৰ উমটো হিলি থাকে কিন্তু মনতে প্ৰাৰ্থনা কৰি থাকে হান্নাই উত্তৰ দি কলে হে মোৰ প্ৰভু তেনে নহয় মানে মই মদ খোৱা নাই মই দুখিনী তিৰোতা অকে আৰু দাৰখাৰক মই হয়ন কৰা নাই কিন্তু জিহুৱাৰ আগত মোৰ মন মোৰ মনৰ কথা ভাঙি কৈছো বুলি কৈছে তেওঁ ইমান দুখ পাইছে তেওঁৰ মনত বহুত দুখ তেওঁৰ বাচ্চা নাই কিন্তু তেওঁৰ যি বাচ্চা হ'ল তেতিয়া তেওঁ কি কৈছে শুনিলো এই ল'ৰাৰ নিমিত্তে মই প্ৰাৰ্থনা কৰিছিলো সম্ভৱ যেতিয়া যাৰ আজি বাৰ্থডে আছে তেতিয়া তাৰ যেতিয়া মাদাৰ যেতিয়া প্ৰেগনেণ্ট আছিলে হয়তো হাজবেণ্ড ৱাইফ বহুত প্ৰাৰ্থনা কৰিছে কৰিছে নাই কৰা মণ্ডলীৰ লগত কয় যে আমাৰ আজি মোৰ মাইকী মানুহ লোক আছে প্ৰাৰ্থনা কৰিম বুলি কয় নে নকয় আমি কওঁ কৈছে মই এই ল'ৰাৰ নিমিত্তে প্ৰাৰ্থনা কৰিছিলোঁ আৰু জিহুৱাৰ আগত মই যি খুজিছিলোঁ তাকে তেওঁ মোক দিলে এতেকে ময়ো ইয়াক জিহুৱাক দিলোঁ ই জীয়াই থকালৈকে কেতিয়ালৈকে জীয়াই থকালৈকে জিহুৱাক দিয়া হ'ল আৰু আলকলাই এনেকুৱা কাম কৰিলে এই ল'ৰা মই প্ৰাৰ্থনা কৰা সময়ত প্ৰাৰ্থনা কৰিছিলোঁ আৰু ঈশ্বৰে এই ল'ৰাক দিলে আৰু এই বাচ্চা এতিয়া মই জিহুৱাক দি দিছোঁ আৰু আমি চাওঁ সেই ল'ৰা গোটেই দেশৰ এটা এটা অলমষ্ট ভেৰি ফেমাছ প্ৰফেট ভাববাদী হৈ গ'ল বুলি কৈ আছে চ' যেতিয়া আপোনালোকে যেতিয়া আপোনালোকৰ ল'ৰা ছোৱালীক এতিয়া ঈশ্বৰক দিব লৰ্ড মোৰ কোনো জ্ঞান বুদ্ধি নাই প্ৰভু মোৰ ল'ৰা ছোৱালীক মই কেনেকৈ ডাঙৰ দীঘল কৰিব লাগে কেনেকৈ লালন পালন কৰিব লাগে কেনেকৈ শিক্ষা দিব লাগে কেনেকৈ কি কৰিব লাগে প্ৰভু মই নাজানো কিন্তু প্ৰভু মোৰ বাচ্চা কৰিব লাগে লৰ্ড দিছ ইজ এই বাচ্চা মোৰ নহয় প্ৰভু তোমাৰ দিয়া এটা গিফ্ট হয় আৰু এই উপহাৰক প্ৰভু মই ভালকৈ পঢ়িছোঁ ভালকৈ ভাল শিক্ষা দিবৰ কাৰণে ভালকৈ লালন পালন কৰিবৰ কাৰণে প্ৰভু তুমি মোক জ্ঞান দিয়া আজি পিতৃ মাতৃৰ ৰেছপঞ্চিবিলিটি হয় আজি প্ৰিয়সকল আপোনালোকে যিমান আপোনালোকে চাব আপোনালোকৰ সমাজত হয় নে নহয় মই নাজানো আপোনালোকে চাব যিমান ল'ৰা ছোৱালী বেয়া দিশত গৈছে তাৰ প্ৰভাৱটো ক'ৰ পৰা আহিছে তাৰ মা আৰু বাবা শিকিলে নাই কথাটো বদলে নাজানিব পাৰে কিন্তু আপোনালোকৰ ল'ৰা ছোৱালীবিলাক আপোনালোকৰ পৰিচয় এতিয়া মোৰ পৰিচয়টো দেখি পাইছে এইটো এই হাতটো দেখি পাইছে মোৰ হাতটো মই হিলালে সিটো হিলিব এনেকুৱা এনেকুৱা কৰিলে এইটো হিলিছে মোৰ পৰিচয় হিলিছে তাৰমানে মই যিটো শিকাম মোৰ ল'ৰা ছোৱালীয়েও সিটো শিকিব বুজি পাইছে আপোনালোকে যদি বিচাৰে যে আপোনালোকৰ ল'ৰা ছোৱালী ডাঙৰ হ'লে ভাল হওক আপোনালোকে ভালকৈ দেখুৱাব লাগিব আৰু যদি ভাবিছে যে না না মোৰ ল'ৰাটোক মই ভাল শিকাব নকৰোঁ চব অৱস্থাত বেয়া ল'ৰা কৰিম তো বেয়া হৈ যাব যদি ভাল হবলৈ বিচাৰে তেনেহ'লে আপোনালোকে এক্সাম্পলে যে কোৱা যে আমি ভাল হৈছোঁ আমি এইবিলাক বস্তু নোচোঁ এইবিলাক বস্তু আমি কথা নাপাওঁ এইবিলাক বস্তু আমি নাচাওঁ আমাৰ অল্ড টেষ্টামেণ্ট যেতিয়া আমি বাইবেল যদি চাওঁ পুৰণি নিয়মত পুৰণি নিয়মত যেতিয়া কাৰোবাৰ ঘৰত যেতিয়া বাচ্চা জন্ম হয় সেই বাচ্চাক শিক্ষা দিয়াৰ দায়িত্ব কাৰ থাকে জানে মাৰ থাকে কাৰ থাকে কাৰ থাকে কাৰ থাকে মই অলপমান শুনি কম পাওঁ কাৰ থাকে মাৰ থাকে আৰু সেই ঘৰত আহাৰ অনাৰ দায়িত্ব খানা অনাৰ দায়িত্ব কাৰ থাকে বাবাৰ থাকে আৰু সৰু বাচ্চাটো সদায় বেছি কাৰ কোলাত থাকে কাৰ কোলাত থাকে বাৰু মাৰ কোলাত থাকে সেইটো ৰেছপঞ্চিবিলিটি মাৰ হয় তো পুৰণি নিয়মত বাচ্চাবিলাকক যেতিয়া
যেতিয়া মা বিলাকে যেতিয়া লালন পালন কৰিছিল এটা নিয়ম আছিল যে হৰুৰ প্ৰায় মই নাজানো মই পাহৰি গলো কিমান বছৰ লৈকে এই মা বাবা মাটোৱে ঈশ্বৰৰ পাইক দৰ আনত কৰিছিল হৰুৰ পৰা দহটা আজ্ঞা সদায় নিজৰ মা বাবা সন্মান কৰিব সদায় বেয়া বস্তুটো দহটা আজ্ঞা আপোনালোকে জানে দহটা কমাণ্ডমেণ্ট টেন কমাণ্ডমেণ্ট সদায় হোৱা সময়ত বাচ্চাটো কয় বাচ্চাটো একোৱে নাজানে কিন্তু তাৰ কাৰণে থাকে তুমি তোমাৰ পিতৃ মাতৃ সন্মান কৰিবা আপোনালোকে কিন্তু কৰিব লাগিব আমি কি কৰি কৈছো আমি গান লগাই দিওঁ মোবাইল লগাই দিওঁ এই বাচ্চাটো বহুত কান্দি আছে বুলি কৈ পেলাই গান লগাই দিওঁ ধৰাই দিওঁ ৰাইট গান শুনি শুনি বাচ্চাটো পুৰা ভৰ্তি কৰি চুপচাপ হৈছে যিটো গান শুনি শুনি ডাঙৰ হ'ব তো কি কৰিব এতিয়া গানে সিংগাৰে হ'ব যিটো শুনি শুনি ডাঙৰ হৈছো এইটোৱে হ'ম আমি চবতে কওঁ যে আপুনি যি শিকাব আপোনাৰ ল'ৰাক যি শুনাব সি সেইটোৱে হ'ব সেইকাৰণে বাবা মাৰ দায়িত্ব আছে যদি আপোনালোকে ভাবিছে আৰু যি যাৰ ঘৰৰ বাৰ্থডে আছে সেই ঘৰৰ সেই ল'ৰা ইছমাইলৰ বাবা মায়ে যদি ইচ্ছা কৰিছে যে আমাৰ গাঁৱত মোৰ বেটা সবস্তে ভাল ল'ৰা হ'ব লাগে তেনেহ'লে আজিৰ পৰা আপোনালোকে ঈশ্বৰৰ বাক্যটো শিকাব লাগিব এই বছৰ বাচ্চা অঁ শোৱা সময়ত এটা বাইবেল ভাষ পঢ়িব লাগে তুমি সদায় নিজৰ পিতৃ মাতৃক সন্মান কৰিবা দেই সৰু প্ৰাতে শিকাব লাগে সেই ল'ৰা শুনি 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 তেওঁৰ মাইণ্ডত কাম কৰি থাকিব যে তেওঁ যে মই মোৰ পিতৃ মাতৃ নহ'লে আজিকালি পিতৃ মাতৃক সন্মান কৰা মান ল'ৰা ছোৱালীৰ সংখ্যা বহুত কমি গৈছে ঈশ্বৰৰ বাক্য যেতিয়া শুনিব সেই বাচ্চাটো তেতিয়া আপুনি চাব সেই বাচ্চা যেতিয়া বাঢ়িব ডাঙৰ হব তেতিয়া তেওঁ এতিয়া ভাল ব্যক্তি হব সেই গিফ্টৰ কথা মই ক'লো এই আপোনালোকৰ সেই গিফ্ট ঈশ্বৰে দিছে কিন্তু আপোনালোকৰ ৰেছপনচিবিলিটি এতিয়া আছে সেই গিফ্টটো ভালকে আমি কেনেকে কেনেকৈ পঢ়াম কেনেকৈ লিখাম কেনেকৈ ইয়াক মই কেনেকৈ পৰিৱেশত ৰাখিম কি কি বস্তুৰ পৰা দূৰত ৰাখিম যদি আপুনি ভাবিছে যে মোৰ ল'ৰাটো কেতিয়াও বেয়া বস্তু টাচ নকৰক আপোনালোকে এতিয়াৰ পৰা এৰি দিয়ক যদি কিবা টাচ কৰিছে ৰাইট যদি আপোনালোকে ভাবিছে নাই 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 মোৰ ল'ৰাটো যদি মই চাব আছে বেয়া ল'ৰা নহয় যদি ভাবিছে যে মোৰ ল'ৰাটো মোৰ ছোৱালীটো ভাল হোৱাটো আপোনালোকে ভাল হৈ দেখুৱাব আমি কৈ দিম ভাল হবি আপোনাক চাই চাই মই এইবিলাক কৰি আছো বাবা ঈশ্বরে দিয়া গিফট হয় কারণ সেই গিফট আপনার আর আপনার ওয়াইফর রেসপন্সিবিলিটি আছে আসলে ওয়ার্ড গুলা